তলৰ তাপে নদহে হৰিহাল্লা নাই শোভাযাত্ৰা। হাই বন্ধুসকল, মই আজি উপস্থিত আছোঁ গোৱালপাৰা গ্ৰন্থমেলাত আৰু আপোনালোকক দেখাম যে বিভিন্ন কবিৰ কবিতা পাঠ অনুষ্ঠান। বিভিন্নজনে বিভিন্ন কবিতা পাঠ কৰিছে। চাওক এই কবিতাবোৰ, আপোনালোকে শুনক। এতিয়া জীৱনৰ আদিতেই পঢ়াশাৰীৰ অলংকাৰ। উপৰুৱা কথাবোৰত ভাগ নলোৱা দেখি এদিন মাছ এটাক ক'লো আমাৰ গভীৰৰ কথাবোৰ। আমি জানো পানীৰ তলৰ বাটবোৰ কেৱল মাছেহে চিনে। মাছটোৱে আমাৰ গোপন কথাবোৰ তাৰ লগৰীয়া মাছবোৰক ক'লে। লগৰীয়া মাছবোৰে সিহঁতৰ লগৰীয়া মাছবোৰক কওঁতে পানীৰ তলেৰে তলুৱা কথাবোৰ তললৈ বিয়পি যায়। পানীৰ ওপৰত আমি থিয় হৈ কথা কওঁ, কিয়নো আমি জানো ওপৰৰ কোনো মানুহৰ সৈতে পানীৰ তলৰ মাছবোৰৰ মিতিৰ নাই। আমাক দেখি মাছবোৰে হাঁহে, হাঁহি সামৰিব নোৱাৰি তলৰ বালিতে মুখ গুজে। মানুহবোৰে ইমান কৌতুক জানে। ধন্যবাদ। খুজিছোঁ এখন ৰঙীন ছবি, য'ত থাকিব কেৱল পেঞ্চিলেৰে কৰা কিছু আঁকবাক। জানো সেয়াও যে নহয় সম্ভৱ, তথাপিও চেষ্টা কৰিছোঁ য'ত প্ৰস্ফুটিত হ'ব এখন নিকা হৃদয়ৰ নিৰ্মল ছবি। এইখিনিয়ে আছিল কবিতাটো। শৈল জাপয়ো ধৰা পিজু সলিলা সুৰধ্বনি গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অন্নন্দ্ৰী জুৰি আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰ আশে পাশে কিন্নৰী বালিকাই অকাল বধন মহাগীত জোৰে সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়াময় আকাশনেৰে কাছে প্ৰহেলিকাময় সমন আছে। কুতুজৰ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ ছন্দা শৈলবালা দৰে কস্তুৰী গন্ধা। অতীতৰ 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 যি মহায়তীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মৰে জুহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয়। কল্পনা লংঘা বহি শুনো মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত হৰ্ষ। প্ৰকৃতিৰ অভিনয় মান্তি পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰে দিয়াহি বৰণ সলাই মান্তিয়ে নাচে এই ভাৰতৰ মঞ্চত। যুগ কাল বাজনাৰে কৰি লৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা। নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। এই ধূলিৰেই ধাক্কাই ধূলিতেই জহি যায় পুৰণি ভংগা। পুনুহ ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ সংগা। অহৰহ বৈ আছে সুৰধ্বনি গংগা, ময়ো উদাসী আছো কাঞ্চনজংঘা। দুগ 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 দম্বৰু বাজে মোৰ চোতালতে নিতে ত্ৰম্বক নাচে। বাজে ৰুদ্ৰতাল নাচে মহাকাল। অভিনৱ তাণ্ডৱ বিবধ বিভংগ উলংগ বিলংগ। মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত, দম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নৰ দৃষ্টিত আলোক বৃষ্টি, মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। দুগ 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 দম্বৰু বাজে, দুগ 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 দম্বৰু বাজে। সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে। সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদি, সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ চক্ৰ। সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি, প্ৰলয়েই সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন, স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ। ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ, মৰণেই আনি দিয়ে মহাসঞ্জীৱন। ধ্বংস ধ্বংস ক'ত? ধ্বংস যে নাই, ধ্বংসতে সৃষ্টিয়ে পাতনি।